Breaking news in Hutor Nagar Dimoruguri Sansolokor Hoitakandor Ghotona Songhotito Hoise Potnik Hoitya Kori Mati Puti Thole Mritode Momina Das Namor Egoraki Mohila Hoitya Kora Hoise Swami Narayan Dasor Biruddhe Hoitar Obhijog Uthapito Hoise Mrito Mohila Goraki Nagar Byaktigoto Shikkhanusthanor Chotutho Borgor Kormochari Dudin Dhori Momi Das Niruddhe Hoi Asil Nagar Dimoruguri National Academy Homipote Ei Ghotona Songhotito Hoise Shromike Mati Khandibole Ahi Protekkho Kore Mritode Dudin Dhori Narayan Das Polatok Hoi Ase Narayan Das Hoise Pesat Egoraki E-Rickshaw Salon. Gatimata Aroki got Nasoli to post it with a Punarcosu. Nagaon Dimoru Gurite got Nahongurito who set a son Solokor Hotakando, Potnik Hotakori, Mati put it Husil Methode. Dudin Hori Zihetu, Egoraki, Mohila, Momidas, Jarnam, Tel Dudin Hori, Niru de Coesil, Dudin Hori, Niru de Coesil, Aranate or Swami Naran, Dasu Niru de Coesil. Our Naranda says a Hotakorse. Tarobizo Tapito Hose, Meta Mohila Goraki Hose, Nagar, Byoktigoto, Hikanus Tanner, Sotutobogor, Egoraki Kormosari, Momidas Teon Nam, Nagar, Dimoruguri, National Academy, Homipote, Kotna Hongotito Hose, Aru, Stromike, Mati Kandibula, Hiatam, Methode Protector, Tarpisot, Methode Sinato Korahoi, Arzaniba Poraz, Methode to Hose, Momidas Namore, Goraki, Mohila, Zedudin Huri, Teon Nirute Hose. It was Aniba Porano Kuritor, this Swami Naran Das, Pratakovosta Sar Kebabe. Sor Suburia, Obhijog Uthapon Korese, Poriyaloke Obhijog Uthapon Korese, Je Teor Swamiye Teok Hotya Kori Mati Puti Thoisil. Aru Etialoke Polatok Hoi Ase Narayan Das Pesat Egoraki E-Rickshaw Chalok. Ei Muhurtot Ami Aru Adhik Janibor Babe Hongjukto Hoisu Amar Sangbadik Bhaskorok Hoite. Bhaskore Amak Adhik Janabo. Bhaskor Eta Sansolokor Hotyakando Aru Ei Hotyakandoto Songhotito Kori Hotyakari Polatok Obosthat Ase. Hotyakari Swamiye Hoy Seia Ek Obhijog Uthapito Hoise. Ei Muhurtor Apunar Hatot Thoka Aru Adhik Khobor Ami Apunar Pora Jani. হয় পাপৰি চাওক নগাঁও চহৰৰ ডিমোগুৰিত এক অমানৱীয় আসলে ঘটনা সংঘটিত হৈছে এক সাংসলিক ঘটনা সংঘটিত হৈছে যি ঘটনা কিছু সময় পূৰ্বে আসলে পুহৰলৈ আহিছে এগৰাকী মহিলাক উলংগ অৱস্থাত মাটিত পুতি থোৱা হৈছে আৰু অভিযোগ উঠিছে নিজৰ স্বামীৰ ওপৰত আৰু ইতিমধ্যে এই যি ডিমোগুৰি অঞ্চল সমগ্ৰ অঞ্চলত এতিয়া এক সেপা উত্তেজনাৰ সৃষ্টি হৈছে এগৰাকী মহিলা 30 বছৰ ধৰে এগৰাকী মহিলা মমি দাস যোৱা দুদিন ধৰি নিৰুদ্দেশ হৈ আছিল আৰু দুদিন ধৰি তে নিৰুদ্দেশ হৈ থকাৰ পিছত তেওঁক আজি আসলে মাটি পুতি থোৱা অৱস্থাত উদ্ধাৰ কৰা হৈছে একাংশ শ্রমিকে মাটি পৰা দেখিছিল তেওঁ ভৰি আঙুলি উলাই থকা আৰু তাৰ পিছতে তেওঁলোকে সেই মাটি যেতিয়া খান্দিছিল তেতিয়া দেখিছিল উলংগ অৱস্থাত এটি মৃতদেহ আৰু মৃতদেহ মমি দাসৰ বুলি চিনাক্ত কৰা হৈছে এতিয়া তাত আৰক্ষী তাত উপস্থিত আছে নেকি যিখিনি ভিজুৱেলছ আমাৰ হাতত আহিছে তাত শ্রমিকসকল আছে বহু সংখ্যক লোক আছে এতিয়া তাত কোন কোন আছে আৰু এতিয়া তাত কি কৰা হৈছে এইখিনি খবৰ আমাক দিয়কচোন হয় ইতিমধ্যে মূল হটিঠয়ে দেখুৱাইছে হেমন্ত দেখুৱাইছে ইয়াত ইতিমধ্যে আৰক্ষী হি উপস্থিত আছে আৰু মৃতদেহটো ইতিমধ্যে উলিওৱাই আনা হৈছে মাটিৰ পৰা খান্দি উলিওৱাই আনা হৈছে মৃতদেহটো ইতিমধ্যে মূল হটিঠয়ে দেখুৱাইছে সমগ্ৰ পৰিবে আৰু ইয়াত আসলে জনসমুদ্ৰত পৰিণত হৈছে বুলি কবলৈ এক সেপা উত্তেজনা আৰু অঞ্চল জুৰি উত্তেজনাৰ সৃষ্টি হৈছে যেহেতু এক আচৰিত ঘটনা এগৰাকী চতুৰ্থ বৰ্গ কৰ্মচাৰী এখন ব্যক্তিগত খণ্ডৰ তেওঁ শিক্ষা অনুষ্ঠানত কৈছে আৰু তেওঁৰ স্বামী আছিলে এগৰাকী ই-ৰিক্সা চালক আৰু দুদিন ধৰি তেওঁ এই মহিলাগৰাকী সন্ধানহীন হৈ আছিল কুয়াৰ দিনাখন যিহেতু তেওঁ প্ৰত্যক্ষ কৰিছিল স্থানীয় ৰাইজে আমাক কৈছে আৰু স্থানীয় ৰাইজৰ পৰা জানিব পৰা মতে তেওঁৰ স্বামীয়ে অমানসিক অত্যাচাৰ কৰিছিল মমি দাসক নাৰায়ণ দাসে অমানসিক অত্যাচাৰ কৰি আহিছিল আৰু তাৰ পৰিপ্ৰেক্ষিততে আজি এই ঘটনা সংঘটিত হ'ব পালে আৰু ইতিমধ্যে মৃতদেহ উদ্ধাৰ কৰা অৰ্থাৎ এই হত্যাকাণ্ডটো হয়তো দুদিনৰ পূৰ্বে হত্যাকাণ্ডটো সংঘটিত হ'ব পাৰে হয়নে আৰক্ষী কি কয় প্ৰাথমিক অনুসন্ধানত কি কয় ইতিমধ্যে আৰক্ষী আছে মই তেওঁৰ লগত কথা পাতিব বিচাৰিম পুনে পুনে তেওঁ সন্দেহ হয় আমাক মোক খবৰ দিয়ে যে এনেকুৱা এনেকুৱা যে মহিলাগৰাকী আজি দুদিন ধৰি মোৰ একাডেমিত যোৱা নাই আৰু তেওঁৰ হাজবেণ্ডো নাই ঘৰত এবচেণ্ট আছে আৰু ওচৰতে কিছু মাখি কৰি আছে মাটি খানা অৱস্থাত আছে এইধৰণ হয় হয় মাটি খানা আছে নাৰায়ণ দাস প্ৰথমে মৃতদেহটো কোনে প্ৰত্যক্ষ কৰিছিলে প্ৰত্যক্ষ মৃতদেহটো দেখা নাই কোনো কিন্তু সন্দেহ কৰিছে আমাৰ নেশ্যনেল একাডেমিৰ যিজন ইনচাৰ্জ তেখেতৰ মানে একাডেমিতে এই মহিলাগৰাকী ফুডগেট এমপ্লয় হিচাপে কাম কৰিছিল যোৱা দুদিন ধৰি যিহেতু তেওঁ এবচেণ্ট আছে এবচেণ্ট থকা তেওঁৰ সন্দেহ হ'ল যে ক'ত গ'ল কি হ'ল মহিলাগৰাকী ঘৰত আহি আমাৰ ঘৰতো নাই আৰু সিহঁতৰ যিহেতু হাজবেণ্ড ৱাইফৰ প্ৰায় কাজিয়া হৈ থাকে সেইটো কাৰণে তেওঁৰ সন্দেহ হৈ পেলাই ইয়াতে ওচৰে পাজৰে চাই দেখিলে মাটি কিন্তু খন্দা আছে আৰু তাত বহুত মাখি পৰি আছে মাখি পৰি থকা তেওঁ আমাক খবৰ দিলে আমি আহিলোঁ আহি অকণমান সেই মাখি পৰা থাকিল মাটি গুচাই অকণমান গুচাই দিয়াৰ পিছতে ভৰি আঙুলি দেখা গ'ল তাৰপৰা এতিয়া ভৰিটো ওলোৱা গ'ল আৰু স্থানীয় মানুহে সেইটো চিনাক্তকৰণ কৰে যে সেই মহিলাগৰাকী হয়
আৰু নারায়ণ দাস পলাতক অৱস্থাত আছে আৰু যেতিয়া দুদিনৰ আগত মমী দাসক ৰাইজে স্থানীয় ৰাইজে পদক্ষেপ কৰিছিল ফাকুৱাৰ দিনাখন হয়তো দুদিনৰ আগতে এই ঘটনা সংঘটিত হৈছে নিশ্চয় দুদিন আগতে হোৱাৰ বডিটো চাইও দেখা যায় দুদিন দুই তিনিদিন আগতে হয়তো এই মাৰাটো সংঘটিত হৈছে ইতিমধ্যে মৃতদেহ আপোনালোকে মাতৃভূমিলৈ উলিয়াই আনিলোঁ কিমান তলত আছিলে এইটো বেছি তলত নাই এইটো হাৰ্ডলি ছয় ইঞ্চিমান তলত আছিলে ইতিমধ্যে আৰক্ষীয়ে কৈছে পাপৰি যে নারায়ণ দাসৰ সন্দৰ্ভত ইতিমধ্যে আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে আৰু সমগ্ৰ অঞ্চলজুৰি এক তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হৈছে বুলি ক'ব লাগিব যিহেতু দুদিন পূৰ্বলৈকে এই মহিলাগৰাকী এখন ব্যক্তিগত বিদ্যালয়ৰ এখন চতুৰ্থ বৰ্গ কৰ্মচাৰী আছিল তেওঁক ৰাইজে দেখিছিল আৰু দুদিনৰ পিছত দুদিন ধৰি তেওঁ নিৰুদ্দেশ হৈ আছিল আৰু তেওঁ স্বামী নারায়ণ দাস আছিল এগৰাকী ই ৰিক্সা চালক আৰু সেই ই ৰিক্সা চালকগৰাকীয়ে প্ৰায় তেওঁৰ পত্নীক আচলতে অত্যাচাৰ কৰিছিল বুলি স্থানীয় ৰাইজে অভিযোগ কৰিছে আৰু আনুষাংগিক যিবোৰ কথা থাকে প্ৰশ্ন থাকে ওচৰ চুবুৰীয়া যদি কোনোবাই উত্তৰ দিয়ে যিহেতু আপোনাৰ ঘৰ ইয়াৰ ওচৰতে মহিলাগৰাকীক আপুনি চিনি পায় নেকি জানো মহিলাটো খুব ভালো আমার লগত মাছ বুল দিয়ে কথা সথা পাতে সব কিছু করে মহিলাটো ভাল আছে মোটাটো ভাল নহয় আর শাশুড়িটো ভাল নহয় আমি হত্যাকাণ্ড সংঘটিত হওয়ার পিছন আমি হত্যাকারী স্বামী বলে কয়ে আছো কিন্তু নিশ্চিতভাবে যেহেতু শাহুয়েক আছিল শাহুয়েক কলে গল এটা একটা প্রশ্ন ঘরত আর কোন আছে কারণ শাহুয়েকেও যেহেতু অত্যাচার করে বলে আছে নাই বৰ্তমানলৈকে পাপৰি এটা কথা ক'ব লাগিব যে বৰ্তমানলৈকে মমী দাসৰ কোনো পৰিয়ালৰ লোক আহি ইয়াত উপস্থিত হোৱা নাই শাহুৱেকে হওক বা তেওঁৰ স্বামীটো পলাতকে হৈ আছে শাহুৱেকো নিশ্চয় পলাতক হৈ থাকিব পাৰে কাৰণ শাহুৱেকেও আপুনি চাওক এগৰাকী মহিলাই কৈছে যে শাহুৱেক আৰু তেওঁৰ স্বামীয়ে তেওঁক অত্যাচাৰ কৰে গতিকে এগৰাকী মহিলাই কৈছে হয়তো আৰু ওচৰত আৰু কোনো মহিলা আছে আপুনি বহুখিনি মানুহ আছে কোনোবাই হয়তো ক'ব গতিকে হয়তো স্বামী আৰু শাহুৱেক দুয়োগৰাকী হয়তো সেইদিনাখনৰ পৰা পলাতক হৈ আছে হ'ব পাৰে ঘৰটো যিহেতু খালী হৈ আছে আপুনি প্ৰশ্ন কৰিলে বহু উত্তৰ ওলাব হয় হয় আৰু ইতিমধ্যে পাপৰি মোৰ লগত বৰ্তমান উপস্থিত আছে যিগৰাকী যিখন ব্যক্তিগত প্ৰতিষ্ঠানত তেওঁ মমী দাসে কৰ্মৰত আছিল তেওঁৰ এগৰাকী সম্পাদক আছে সেই বিদ্যালয়খনৰ মই তেওঁৰ লগত পোনে পোনে কথা পাতিম কি ক'ব আচলতে সম্ভৱ ঘটনা সন্দৰ্ভত নাই আমাৰ ফাকুৱাৰ পিছদিনাখন মানে যোৱাকালি স্কুল পৰীক্ষা আছিলে এণ্টাৰ্ম এক্সাম আছিলে কালি এবচেণ্ট আছিল আৰু আজিও এবচেণ্ট হোৱাৰ কাৰণে আজি আমি খবৰ ললোঁ খবৰ লৈ পেলাই মানে গম পালোঁ যে আমাৰ কেইজনমান গাৰ্জেণ্টো কৈছে আৰু আমাৰ কৰ্মচাৰীও ক'লে যে অলপ মাখি পৰি থকা এটা স্পট পোৱা গ'ল সন্দেহবশতঃ আমি আৰক্ষীক খবৰ দিলোঁ আৰক্ষীয়ে আহি প্ৰাৰম্ভিক তদন্তত তেওঁক গম পালে যে হয় মানে ডেড বডি এটা আছে ভিতৰতে তাৰপিছতে আমাৰ সন্মানীয় দণ্ডাধীশৰ উপস্থিত বাকী কামখিনিতো হৈছে আৰু ইতিমধ্যে প্ৰমাণো হৈ গ'ল গতিকে এইটো গৰিহণা যিহেতু আমি গম পাইছোঁ যে স্বামী আৰু শাহুৱেকৰ সৈতে তেওঁ বসবাস কৰিছিলে বৰ্তমান কিন্তু কোনো এজন পৰিয়ালৰ লোক নাই মৃতদেহ উদ্ধাৰৰ সময়তো কোনো নাই যিহেতু শাহুৱেকৰ লগত সম্পৰ্ক কেনেকুৱা আছিল আচলতে শাহুৱেক ভায়েক নারায়ণ দাসৰ ভায়েক এজন আছে বাহিৰত কাম কৰে তেওঁ তাত পূজাৰ আগতে গ'ল বাকী ইয়াত নারায়ণ দাস আৰু তেওঁ থাকে মাজে মাজে মারপিট কৰে মারপিট হয়ো দুইজনৰ মাজতে হৈ থাকে প্ৰায়ে হৈ থাকে গতিকে সেইবিলাক সৰু সুৰা কথা তেওঁলোকৰ মাজত থাকেই কিন্তু এনেকুৱা এটা ঘটনা ঘটিছে আৰু এতিয়া আপুনি আৰু কোনোবা আছে যদি ওচৰলৈ যাওকচোন তেওঁৰ শাহুৱেক এতিয়া ক'ত আছে তেওঁৰ শাহুৱেক ইগৰাকী পুত্ৰ সন্তানৰ লগত আছে নেকি নে হত্যাকাণ্ডৰ দিনাখনলৈকে শাহুৱেক তাত আছিল নেকি আজি দুদিন তিনিদিনৰ পূৰ্বলৈকে তেনেকুৱা ধৰণৰ কিছু কথা হয়তো ওলাব
লাগে কাজিয়া মই হাহুয়েক হাহুয়েক আছে হাহুক মই চিনি নাপাওঁ মই নতুনকে এটা আহিছোঁ পিছতে ফাকুৱাৰ দিনতে আমি খিচিৰি খাবলৈ যাই আছিলোঁ কাছালিত তেতিয়া শুনিছোঁ মাৰপিট চাৰিটামান বজাত আমি গুচি গ'লোঁ পিছত কি হৈছে ৰাতি সেইটো নাজানো হাহুৱেক আছে নে আপোনালোকে গম নাপায় আছে সিহঁতে জানিব ওচৰৰ মানুহ সেইটো আছে বুলি কৈছে ডাঙৰ ল'ৰাই বোলে লৈ গ'ল এই সি অত্যাচাৰ কৰে যে সেইটো কাৰণে মাকক লৈ গ'ল বোলে ডাঙৰ ল'ৰা কিমান দিনৰ আগত লৈ গৈছিলে সেইটো নাজানো সেই মানুহগৰাকী জানিব হয় ইতিমধ্যে পাপৰি আমি এটা কথা গম পাইছোঁ যে যিগৰাকী শাহুৱেক শাহুৱেক বৰ্তমান ইয়াত উপস্থিত নাছিল যেতিয়া ঘটনা সংঘটিত হৈছিল শাহুৱেক উপস্থিত নাছিল শাহুৱেকক যে ডাঙৰ পুত্ৰ ইয়াৰ পৰা লৈ গৈছিল যিহেতু ইয়াত এনেধৰণৰ ঘটনা সংঘটিত হৈ আহিছিলে নিজৰ পত্নীক স্বামীয়ে সদায় অকথ্য অনাথ নিৰ্যাতন চলাইছিল শাহুৱেক নাছিলে ঘটনাৰ দিনাখন নাৰায়ণ দাস আৰু তেওঁৰ পত্নী আছিল এগৰাকী মহিলাই ইতিমধ্যে ক'লে যে বিয়লিৰ ভাগত 4 বজাত তেওঁলোকৰ মাজত কাজিয়া হৈছিলে আৰু ৰাতি ভাগলৈ কি হ'ল তেওঁলোকে নাজানে কিন্তু কাজিয়া তেওঁলোকে শুনিছিল অৰ্থাৎ তাৰ পিছৰে পৰা যিহেতু স্বামী নাৰায়ণ দাস পলাতক অৱস্থাত আছে ঘৰত আৰু কোনো পৰিয়ালৰ সদস্য নাই আৰু এতিয়া আৰক্ষীয়ে হয়তো অনুসন্ধান আৰম্ভ কৰিব নাৰায়ণ দাসক আৰক্ষীয়ে আটক বা গ্ৰেপ্তাৰ কৰিব আমি আপোনাক এই মুহূৰ্তত ধন্যবাদ জনাইছো আৰু এয়া আছিল এটা হত্যাকাণ্ড হলিৰ দিনাখন সংঘটিত হৈছিল হত্যাকাণ্ড সংঘটিত কৰিয়ে পত্নী কেনেধৰণে মাটিত পুতি থৈছিল মাটিত পুতি থোৱাৰ পিছত কোনো শ্ৰমিকে প্ৰত্যক্ষ কৰে কিন্তু তাৰ পূৰ্বে তেওঁ যিখন ব্যক্তিগত প্ৰতিষ্ঠানত কৰ্মৰত আছিল চতুৰ্থ বৰ্গৰ যিহেতু মমী দাস এগৰাকী মহিলা তেওঁ তাত কৰ্মৰত অৱস্থাত আছিল গতিকে তেওঁ দুদিন নোযোৱা দেখি প্ৰতিষ্ঠানখনৰ স্বত্বাধিকাৰীয়ে তাত খবৰ লয় আৰক্ষীক খবৰ দিয়ে তেওঁলোকে জানিছিল যে ঘৰত কাজিয়া পেচাল হৈ থাকে গতিকে তেওঁলোকে খবৰ লৈছিল আৰক্ষী ঘটনাস্থলীত উপস্থিত হৈছিল আৰু ইতিমধ্যে যিহেতু গাঁতটো যেতিয়া তেওঁলোকে প্ৰত্যক্ষ কৰে বৰ বিশেষ এটা দকৈ গাঁতটো খান্দা হোৱা নাছিল আৰু মৃতদেহ ওপৰতে প্ৰত্যক্ষ কৰে আঙুলি ওলাই থাকে আৰু ইতিমধ্যে জানিব পৰা অনুসৰি মমী দাস নামৰ এগৰাকী মহিলাক তেওঁৰ স্বামীয়ে হত্যা কৰিছে বুলিয়েই প্ৰাথমিক অনুসন্ধানত ওলাইছে বৰ্তমান স্বামী পলাতক অৱস্থাত আছে আৰম্ভ হ'ল গুৱাহাটী